Baksar Ananda Bazar Prakton Mukhyamantri Torun Gogoi Chitabhasma Bisarjon. Upasthit Sangsad Putra Gaurav Gogoi. Shohid Porial aru Khorgeshwar Talukar Bidyaloy loi 20,000 taka anudan ghoshona Gaurav Gogoir. Baksar Salbarir Ananda Bazarot Prayat Prakton Mukhyamantri Torun Gogoi Chitabhasma Bisarjon Karjosuchit Torun Gogoi Putra Totha Sangsad Gaurav Gogoi Upasthit Thake. Raijor Buku Torun Gogoi Chirotorun Hoi Ase. Tatkoi Beshi aru Ki Lage Amak. এই মন্তব্য করে গৌরব গগৈয়ে প্রত্যেক জেলাত যিদরে রাইজ ওলাই আহিছে রাইজৰ বুকুত তরুণ গগৈ চিৰতৰুণ হৈ আছে তাতকে বেছি আৰু কি লাগে ইপিনে গৌরব গগৈৰ লগত সংগতি কংগ্ৰেছ নেতা দুৰ্গাদাস বৰুৱাই কয় যে কংগ্ৰেছে মহাজোট বন্ধন কৰিবলৈ গৈ আছে এই মহাজোট বন্ধনৰ জৰিয়তে আগন্তুক দিনত কংগ্ৰেছ দলে 2021ৰ বাবে কেইবাটাও কৌশল অৱলম্বন কৰিছে আমি মহাজোট কৰিবলৈ গৈ আছো এই মহাজোট গণবন্ধনৰ জৰিয়তে আগন্তুক দিনত আমি কংগ্ৰেছ দলে 2021ৰ আমি কেইবাটাও কৌশল অৱলম্বন কৰিছো দেখিছে চাৰিখন বাজেট তেওঁলোকে যে এখন বাজেটো 30%তকৈ অধিক কাম কাজ নকৰিলে 70% তেওঁলোকে মানুহক ৰাইজক ফাঁকি দিছে আমি যদি ৰাইজৰ ওচৰত সেই বাজেটখনৰ মিছা কথাবোৰ লৈ যাব পাৰোঁ মিছা প্ৰতিশ্ৰুতিবোৰ তেওঁলোকে দিয়া প্ৰতিশ্ৰুতিবোৰ যদি ৰাইজৰ ওচৰত লৈ যাব পাৰোঁ ডেফিনেটলি এই ৰাজনৈতিক দলটো 2021ত ৰাইজে ক্ষমতালৈ নানিব চিতাভস্ম বিসৰ্জন কাৰ্যসূচী নামনি অসমত অন্ত পৰাৰ পাছত 6 জানুৱাৰীৰ পৰা বৰাক উপত্যকাত আৰম্ভ হৈ 12 জানুৱাৰীৰ দিনা অন্ত পৰিব চালবাৰীৰ পৰা লৱ কুমাৰ দাস ৰিপৰ্ট আসাম টক্স আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত চিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ